আমাৰ আগন্তুক ৰঙালী বিহু আহি আছে আপোনালোকে কেনেদৰেনো এনেদৰে মেকআপ কৰি যাব পাৰে তুমি এভৰিওৱান ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল ষ্টে ষ্টাইলিছ উইথ মি আৰু মই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ যিহেতু আমাৰ আগন্তুক ৰঙালী বিহু আহি আছে আৰু আমি এই বাপতি সাহোনৰ বিহুটো কেনেদৰেনো ষ্টাইল কৰি যাব পাৰোঁ তাৰ ওপৰত ভিত্তি কৰি ভিডিঅ'টো বনাইছোঁ আৰু মই এযোৰ বটল গ্ৰীণ কালাৰৰ মেখেলা চাদৰ পিন্ধিছোঁ আৰু তাৰ লগত মই এটা আই লুক ক্ৰিয়েট কৰিছোঁ একেবাৰে চিম্পলভাৱে ক্ৰিয়েট কৰিছোঁ আপোনালোকে সকলোৱে যদি মোৰ ভিডিঅ'টো শেষলৈকে চাই আৰু কেনেদৰে মই কৰিছোঁ গোটেইখিনি চাই আপোনালোকে কৰিব পাৰিব নিশ্চয় আৰু এনেদৰে আপোনালোকেও ষ্টাইল কৰি বিহুটোত যাব পাৰিব তেন্তে দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বলক
যদি আজির মোর এই ভিডিওটি চাই ভাল পালে তেনে লাইক কমেন্ট শেয়ার লগতে সাবস্ক্রাইব করব না পাহরিব লগতে থাকা বেল আইকনটো ক্লিক করে অল করে দিব যাতে মোর আহিবলগিয়া ভিডিও নোটিফিকেশন আপনাদের অতি সহজতে সোনকালে পায় তেনে আজিলে বাই বাই আর পুনর নতুন সপ্তাহত আপনাদের লগ পাই আছো বাই বাই।